10,000 টকা আহি গ'ল। নমস্কাৰ, আন এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি হৈছে শিৱৰাত্ৰি। সকলোকে শিৱৰাত্ৰিৰ বহুত বহুত শুভেচ্ছা থাকিলে। সময়ত আপোনাৰ 9:30 হ'ল, ৰাতি 8টাৰ পৰা মানে শিৱৰাত্ৰি লাগিব বুলিয়ে কৈছিল টাইমিংটো। এতিয়া আমি যাব ওলাইছোঁ ওচৰৰ মন্দিৰত, তাত সেৱা চেৱা কৰোঁ, নামো হৈ আছে, পাঠক। তো তাত দেখাওঁ, অলপ অলপ ক্লিপ আপোনালোকক দেখাম। আৰু আপোনালোকৰ শিৱৰাত্ৰি কেনেকুৱা গ'ল সেইটো জনাব। সকলোৰে মংগল কৰক ভগৱান শিৱ বাবাই। তো দেখাই যাওঁ, ভিডিঅ'টো চাই ভাল পাব বুলি আশা থাকিল। আৰু মাও আহিছে ৰ'ব আমাৰ ঘৰত। তো ভিডিঅ'টো আৰম্ভ কৰিছোঁ, ভিডিঅ'টো চাই থাকিব। থাকিব ঘৰত, আমি বাই বাই, তুমিও যাবা। আজি ৰাতিৰ খানা চব তাত, মাহত ওলাই গ'লে, এতিয়া মই যাওঁ। ঘৰত আহিলোঁ, এতিয়া হাজবেণ্ড আৰু মই গৈ আছোঁ তাত খানাটো খাই আহোঁ, মানে খিচিৰি দেউতালৈ লৈ আহিলে। তো এতিয়া আমি দুইটাই যাওঁ, তেওঁ ওলাই আছে। ৰাতি মন্দিৰৰ পৰা আহি দুইটাই লেকচাৰ মাৰি আছে, আৰু আপোনালোকে শুনকচোন কি কৈ আছে। ভাং খাবনে নাই সেইটো কওক। আজি ভাং খাব অ' বেনি, আজি ভাং খাব না। আজি খাই একদম আমি তাৰমানে আমি একদম নাচি থাকিম তাৰমানে। শিৱ বাবা ভাং খাই। হেল্ল' শিৱ বাবা, হেল্ল' শিৱ বাবা, ভাঙৰ লাৰু দিয়া, ভাঙৰ লাৰু। আমি এই ভাঙৰ লাৰু খোৱাটো ধেমালিহে কৰিছোঁ দেই, বেছিকে নাখাব, অলপ অলপ খাব। আমি বিয়েনী আৰু মই অকণমান খাইছোঁ। খাইছি এতিয়া কেনেকুৱা? নিচা চিচা আছে নেকি? কিবা নিচা অলপ অলপ আছে, ঘূৰাই আছে। গুড মৰ্ণিং। এতিয়া ব্ৰেকফাষ্টৰ কাৰণে জলপান বনাই আছে, বৰা চাউলৰ জলপান। আৰু যোৱাকালি ৰাতি শাহুমাই যিখিনি কথা কৈছে সেইখিনি একদম ধেমালিত কৈছে, এইবিলাক একো নহয় এনেই কৈছে। আৰু এইফালে জলপান ৰেডি, গোটেইখিনিয়ে খাই আছোঁ। এইফালে শাহুমা, মা, আৰু এইফালে আছে আমাৰ মুনুৰা বাইদেউ। এতিয়া ব্ৰেকফাষ্টটো কৰি লওঁ। বান্ধি চাই আছো, কি ধুনীয়া মুনুৰাই বনাইছে। মই একটা নিম। আপনি কি কবি, বান্ধি স্পেচিয়েল মানুহ, বান্ধি স্পেচিয়েল। ক'ত গাল বিয়েনি সখী ক'ত আজি? গোটৰ মিটিঙত বেছি ঔটেঙাৰে মাছ বনাই আছে মায়ে। গোটৰ কিবা ফৰ্ম জমা দিব গৈছে, তিৰোতাবিলাকক 10,000কে দিব ন, সেইটো কাৰণে কি বা কৰে 10,000 টকাত সুধিম ৰ'ব। আহি পালে এই জমা দিব গৈছে, আহি পাব অলপ পাছত। এতিয়া আমি দুটাই বনাই আছোঁ কিবা কিবি। মই বনোৱা নাই বাৰু, মায়ে বনাইছে। এটা ৰেচিপি বনাব মায়ে, কলডিলেৰে বনাব। মচুৰ দাইল আৰু এইটো মুগ দাইলো দিব তাত, দেখাই দিওঁ। কলডিলটো সৰু সৰুকৈ কাটি দি আছে মুনুৰা বাইদেউ। হাই বেটি, মায়ে বনাব। তাৰ কাৰণে পিঁয়াজ লৈছে এটা ডাঙৰ চাইজৰ, 2টা আলু, আদা নহৰু, আৰু এইখিনি দাইল দি দিছে। গৰম হওক। এইফালে আছে ভাঙোন মাছ, ঔটেঙাৰে মাছ। দিম। তেলত জলকীয়া দিছে। পিঁয়াজখিনি দিয়াৰ পাছত নহৰু দিছে, খুন্দনাত থেতেলাই লৈছে। নহৰুটো দিয়াৰ পাছত ইয়াতে একেলগত আলুও দিছে। আলু সৰু চাইজৰ 2টা দিছে, আপোনালোকে আলুটো নিদিবও পাৰে। এতিয়া কলডিলখিনি দিছে, আদা নহৰুখিনিও তেলত নহৰু দিছোঁ, তাৰে অলপ পিছত আদা দিম। প্ৰথম নহৰুটো দিছে, তাৰে অলপ পাছতহে আদাটো দিব। এইখিনি 5-10 মিনিটমান ভাজিছে ভালকৈ। ভাজি এতিয়া ইয়াতে দালিখিনি দিছে, মচুৰ দাইলখিনি। প্ৰথমে দিছে, এতিয়া ৰং গুড়া দিব। সোৱাদ অনুযায়ী আপোনালোকেও নিমখটো দি দিব।
দালিখিনি দি অলপ টাইম ভাজিছে এতিয়া ৰং গুড়াটো দিব ৰং গুড়াটো দি হোৱাৰ পাছত অলপ জিৰাৰ গুড়িও ইয়াতে দি দিছে এনেকৈ আপোনালোকেও বনাই খাই চাবচোন বিৰাট বেছি টেষ্টি হয় জিৰাৰ গুড়ি দি অলপ টাইম ভাজিছে তাৰ পাছত লাষ্টত আদাখিনি দিছে আদাখিনি খুন্দনাত থেতেলাই ইয়াতে পানীৰ লগত দি দিছে একেলগত তাৰ পাছত আৰু অলপ পানী এড কৰিছে আচলতে এইখিনি কলডিলৰ চব্জি যেন হয় পানীটো দি অলপ টাইম ঢাকনিখন দি থৈ দিব গেছৰ ফ্লেমটো কি লোত দিম না হাই ঢাকনি দি 5-10 মিনিটমান প্ৰায় পানীটো অলপ শুকাব দিছে তাৰ পাছত এইখিনি চাওক অলমোষ্ট হ'লে আৰু অলপমান ঢাকনিটো গুচাই অলপ উতলিব দিম তাৰ পাছত আমাৰ কলডিলৰ চব্জি ৰেডি আৰু ইয়াতে আপোনালোকে গৰম মছলাও এড কৰিব পাৰে আমি বাৰু কৰা নাই তেতিয়া টেষ্টটো ভাল হয় আৰু মই ভাতৰ লগত পৰিৱেশন কৰি আপোনালোকক দেখাই আছোঁ এইটোৱে আজি আমাৰ দুপৰীয়াৰ সাজ কলডিলৰ চব্জি ঔটেঙাৰে মাছ ভাঙোন মাছ এটা জলকীয়াও লৈছোঁ এতিয়া সন্ধিয়া আমি অলপ ওলাই যাব বুলি ভাবিছোঁ মাও যাব মা মই ভাত খোৱা খাব মা নাযায় দেউতাৰ লগত থাকিব এনেই মাৰ কিবা বস্তু লগা আছে সেইখিনি লৈ আহোঁ আৰু এনেই অলপ ঘূৰাই লৈ আহোঁ মাক অলপ সেইফালে মা আৰু গাড়ী ওলাব গৈছে মাও কিবা বজাৰ কৰিব লগা আছে সেইখিনি কৰি লৈ আহোঁ কি বজাৰ কৰিবি এই ঘৰুৱা বস্তু ঘৰুৱা কিবা কিবি কিনিব আৰু এনেকৈ এবাৰ যাওঁ এবাৰকে সেনেকৈ লওঁ নেকি আমি ওলালোঁ সেইফালে মা আছে ঘৰৰ পৰা অলপ আগত এটা নদী আছে সেইটোও দেখালোঁ মাক এতিয়া আমি গৈ আছোঁ ডুবিৰ মন্দিৰত মোৰ আগতে এটা ভিডিঅ'ত দিয়াই আছে শিৱসিংহৰ দিনৰে মন্দিৰ আহোমৰ দিনৰ মন্দিৰ তো তাত লৈ যাওঁ এনে বাহিৰৰ পৰাই দেখাম ভিতৰত বাৰু এতিয়া নোসোমাওঁ কিন্তু এনেই দেখাম আৰু তো তালৈকে যাই আছোঁ আমাৰ ঘৰৰ পৰা পৰি হৰেশ্বৰ দেৱালয় বেছি দূৰত নহয় এইফালে পালোৱে আমি এইটো ৰাস্তাৰে অলপ দূৰ সোমাই যাব লাগিব সোমাই যায় এইটোৱে পৰি হৰেশ্বৰ দেৱালয় ভিতৰত এতিয়া সোমাই যাওঁ মন্দিৰ বন্ধই আছে চাগে এনেকৈ চাই থাকোঁতে মাক অলপ আগত দেখালোঁ আমাৰ ঘৰৰ আৰু ভাবিলোঁ পৰি হৰেশ্বৰ দেৱালয়ৰ পৰা এবাৰ লৈ আহোঁ যিহেতু এখন আহোমৰ দিনৰে আপোনালোককো পৰিৱেশটো ইয়াৰে আগতে মই এটা ভিডিঅ' দিয়া আছে পৰি হৰেশ্বৰ দেৱালয়ৰ ওপৰত আজি আকৌ এবাৰ এনেই দেখাই দিছোঁ আপোনালোকক আগতে মই ইয়াতে আহিছিলোঁ এবাৰ তাৰ ভিডিঅ'টো মোৰ ইউটিউব চেনেলত দিয়াই আছে আজি ভিতৰত সোমোৱা নাই এনেই চাৰিওফালটো চালোঁ সেৱা কৰিলোঁ এতিয়া ঘৰলৈ যাওঁ এতিয়া আমি ঘৰলৈকে গৈ আছোঁ টাউনত এবাৰ সোমাই যাওঁ কিবা কিবি বজাৰ আছে সেইখিনি কৰি লওঁ এতিয়া ভাবিছোঁ একাপ কফি খাই যাওঁ কি খাবা তুমি কফি এইপিনে চোৱা কি খাবা কফি তুমি কি খাবা কফি মই মজিটো খাওঁ আৰু বেবি কৰ্ণ হাই ক মই লৈছোঁ এইপিনে মজিটো বহুত আইচ আছিলে পূৰা ঠাণ্ডা চৰ্দিয়ে লাগে নেকি গম নাপাওঁ বহুত দিন পাছত খাইছোঁ আচলতে গৰমৰ দিনতহে খোৱা যায় এতিয়া আকৌ ষ্টাৰ্ট হ'ব এইবিলাক খোৱা বিৰাট বেছি মা আৰু হাজবেণ্ডে খাব কফি আৰু এইফালে আহি গ'ল আমাৰ বেবি কৰ্ণ
3:30 বেবি কৰ্ণ খাই আছে ভাল বনাইছে কেনেকুৱা গৈছে খাই ভাল ন কেনেকুৱা বঢ়িয়া টেষ্টি বহুত দিন পাছত খাই আছো ন আমি বিশালত আহিছো মাৰ কেইপদমান বস্তু নিব লগা আছে সেইখিনি লৈ যাওঁ ঘৰুৱা কিবা কিবি বস্তু ল'ব লগা আছিল ভাবিলোঁ একেলগত আমাৰো লৈ যাওঁ আৰু মাৰো বোলে কিবা কিবি লয় এইখিনি বেছি বস্তু নহয় অলপে আৰু মাৰ হাততো আছে সেইখিনি ঘৰত আহি পাই এওঁলোকক সুধিলোঁ মামাই দিয়া পইচাৰে কি কৰে আজি যি গ'ল তাতে মিটিঙত এইবাৰতো মামাইতো পইচা দিব তাৰে কি হ'ল বস্তুখিনি আপুনি ডকুমেণ্টছ দিলে নে নাই জমা দিছোঁ হা দিলোঁ জমা জমা দিছে এতিয়া কি কৰিব মামাই কি কৰিব আপুনি সেইখিনি পইচাটো কিবা কৰিব লাগিব এতিয়া কি কৰিব সেইখিনি পইচা দিটো কিবা কিবি কৰিম বুলিয়ে ভাবি আছোঁ কি কিন্তু কৰিব? পইচাটো দেখো কম হ'ল সেই পইচা 25,000 পালি তাৰেহে কিবা কৰি দেখাম এই 10,000টো মই তাৰমানে কাপোৰ কানি ল'ম চেণ্ডেল জোতা এইবিলাক জিন্দাবাদ মামা জিন্দাবাদ এইখনেই গাড়ী এজনেই ৰজা জিন্দাবাদ এখনেই গাড়ী এজনেই ৰজা এখনেই গাড়ী এই ডাইলগটো ক'ত পাইছে আপুনি টিভিত এডভাৰটাইজ এইখনেই গাড়ী এজনেই দাদা মামাই লৈ যাব এই ফটোৰ টাইমত আপোনাক হেৰি কৰিব এনাউন্স কৰিব কেনেকে দিব এইটো আৰু এবাৰ এখনেই গাড়ী এজনেই দাদা ইণ্ডিয়া জিন্দাবাদ 10,000 টকা আহি গ'ল